নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছো। আৰু আজি লৈ আহিছো এটা নতুন ধৰণৰ ৰেচিপি, যাৰ নাম হৈছে মাছৰ লগত মছন্দৰী ভাজি। আৰু এবিধ খাবলৈ খুবেই সুস্বাদু আৰু আমাৰ পেটৰ কাৰণেও মছন্দৰী বহুতেই ভাল। তো আহকচোন মই কেনেধৰণেনো ভিডিঅ'টো বনাও আপোনালোকে চাব। আৰু তাৰ বাবে মই এতিয়া অকনমান মাছ লৈছো, মাছৰ মূৰৰ ফালে অকনমান, আৰু এইকণ লৈছো মাছৰ যিটো চৰ্বি পায়, চন্দা মাছ বা বেলেগ ধৰণৰ মাছ কিনে যেনেকে অকমান চৰ্বি পায় ন, সেইকণ মই এনেকে ধৰণে ইয়াতে দিছো। আৰু এইকণেৰে মই আজি ৰেচিপিটো বনাম। আৰু মাছখিনি আপোনালোকে বেছিকৈও ল'ব পাৰে, কিন্তু মই যিহেতু মোৰ মছন্দৰীখিনি বেছি নহয় আৰু কম, তো সেইদৰে মই মাছকণো একেবাৰে কম কৰি লৈছো। আৰু তাৰ বাবে মই এইখিনি মছন্দৰী লৈছো। মছন্দৰীখিনি একেবাৰে কুমলীয়া আৰু এনেধৰণেৰে ভালকৈ তুলি মই ভালদৰে ধুই লৈছো। আৰু এতিয়া মই এখন কেৰাহী গৰম কৰি ল'ম, আৰু ইয়াতে মই এতিয়া মিঠাতেল দিছো। আৰু ইয়াতে মই এতিয়া তেলখিনিতে দি দিম মাছ গিটুকুৰা, আৰু মই যিকণ চৰ্বি লৈছিলো সেইকণ এনেকৈ দি দিছো। আৰু মই এইকণ ফ্ৰাই কৰি লওঁ। মই মাছকণ একেবাৰে কমকৈ লৈছো, আপোনালোকে পৰিমাণটো বঢ়াই ল'ব পাৰে। আৰু মাছকণ মই এনেধৰণে ভাঙি দিছো। আৰু এই তেলখিনিতে মই দি দিম এতিয়া পিঁয়াজ, আৰু দি দিম আদা নহৰু খুন্দা, আৰু দিম মান ধনিয়া মই এনেধৰণে কুটি লৈছিলো। আপোনালোকে যদি মান ধনিয়া নাই, তেতিয়াহ'লে আমি জেনেৰেলি যিটো ধনিয়া পায় সেই ধনিয়াটো দিলেই হয়। আৰু মই অকণমান লৰাই লৈছো। আৰু ইয়াতে দি দিম অকণমান হালধি। আপোনালোকে ইয়াত যিকোনো ধৰণৰ মছলাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই আজি একেবাৰে চিম্পুলকৈ বনাইছো। আৰু ইয়াতে মই এতিয়া দি দিম মছন্দৰীখিনি, অকণমান সময় লৰাই ল'ম। আৰু 2 মিনিটৰ কাৰণে ল' ফ্লেমতে ঢাকি ৰাখিম। আৰু প্ৰায় 2 মিনিট হৈ গৈছে, অকণমান এইখন লৰাই ল'ম। মছন্দৰী পাত আপুনি যিমানেই বেছি নলওক, এইখিনি যিহেতু বৰ অকণমান হয়, তো সেইদৰে মই সেইকাৰণে মাছখন বৰ অকণমানকৈ লৈছিলো। আৰু দি দিছো ইয়াত সোৱাদ অনুসৰি নিমখ, আৰু দি দিম অকণমান ভোট জলকীয়া এনেধৰণে কাটি লৈছিলো, যিটো আমি বিহ জলকীয়া বুলিও কওঁ। বেলেগ ধৰণৰ জলকীয়া ব্যৱহাৰ কৰিব পাৰে, কিন্তু ভোট জলকীয়া বা বিহ জলকীয়া দিলে যিটো সোৱাদ আহে, তো বেলেগ জলকীয়াৰ লগত কেতিয়াও তুলনা কৰিবই নোৱাৰি। তো মই ইয়াত সেইবাবেহে অকণমান ভোট জলকীয়াৰ ব্যৱহাৰ কৰিছো। ঠিক তেনেধৰণে 1 মিনিটৰ কাৰণে আকৌ ল' ফ্লেমত ঢাকি ৰাখিছো। আৰু এয়া মই ৰেডি কৰি পেলালো আজি মছন্দৰী ভাজি। আৰু ইয়াত মই যিহেতু মাছৰ ব্যৱহাৰ কৰিছো, আৰু এয়া খাবলৈ খুবেই সোৱাদ, আৰু আপোনালোকে এইখিনি জোলো বনাই খাব পাৰে। তো মোৰ ভিডিঅ'টো চাই কেনে পালে আপোনালোকে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো চাই ভাল পালে তেওঁলোকে লাইক কৰিব বুলিও আশা কৰিলো। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকেও চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিছো। ধন্যবাদ।